যেসকল ব্যক্তির অরুণোদয় লিষ্টত নাম অন্তর্ভুক্ত হৈ আছে সেইসকল ব্যক্তিয়ে লাভ কৰিব পাৰিব নতুনকৈ টয়লেট আঁচনি। সো আপোনালোকে টয়লেটটো পোৱাৰ কাৰণে আপোনালোকে এইখন ফৰ্মটো ফিল কৰিব লাগিব। আপোনালোকে এইখন ফৰ্মটো কেনেকুৱাকৈ ফিল কৰিব আৰু এইখন ফৰ্মটো ফিল কৰাৰ লগে লগে আপোনালোকৰ বেংক একাউণ্টত ডাইৰেক্ট সোমাই যাব 15,000 টকা আপোনালোকৰ টয়লেটৰ কাৰণে। আপোনালোকে অলৰেডি মোৰ মোবাইল স্ক্ৰীণত দেখা পাইছে ইয়াতে ব্ৰাঞ্চ, তাৰপিছত ইয়াতে বেংক ষ্টেটাছ, তাৰপিছত দেখা পাব ইয়াতে আপোনালোকৰ বেংক ডিষ্ট্ৰিক্ট, ইয়াতে একাউণ্ট নাম্বাৰ, অল ডিটেইলছটো কিন্তু আপোনালোকে দিব লাগিব। চ' এপ্লাই কৰাৰ কাৰণে দেখা পাব ইয়াতে আপোনালোকৰ এপ্লাই কৰাৰ কাৰণে কি কি ডকুমেণ্টছ প্ৰয়োজন হ'ব। আপোনালোকৰ বেংক একাউণ্টটো লাগিব, আপোনালোকৰ আধাৰ কাৰ্ডটো লাগিব আৰু আপোনালোকৰ ভোটাৰ কাৰ্ড, পেন কাৰ্ড, যিকোনো এটা হ'লে কিন্তু আপুনি আবেদন কৰিব পাৰিব। আপুনি দেখা পাব ইয়াতে ষ্টেট নেম, ইয়াৰ পৰা ষ্টেটটো অলৰেডি ছিলেক্ট কৰি দিয়া থাকিব। তাৰপিছত দেখা পাব ইয়াতে ডিষ্ট্ৰিক্ট, ইয়াৰ পৰা আপোনালোকৰ যিকোনো ডিষ্ট্ৰিক্ট আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰাৰ পিছত তলত স্ক্ৰলন কৰি দেখা পাব ইয়াতে আপোনালোকৰ ব্লক নেম, আপুনি ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰি আপোনালোকৰ যিখন ব্লক, আপোনালোকৰ ব্লকটো ছিলেক্ট কৰিব লাগিব। তাৰপিছত চাওক ইয়াতে আপোনালোকৰ গ্ৰাম পঞ্চায়ত, আপোনালোকৰ ইয়াৰ পৰা গ্ৰাম পঞ্চায়তটো ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰাৰ পিছত তলত দেখা পাব ইয়াতে ভিলেজ, ইয়াৰ পৰা আপোনালোকৰ যিখন ভিলেজ, আপোনালোকৰ ভিলেজটো ছিলেক্ট কৰি লৈ ল'ব। ছিলেক্ট কৰি লৈ লোৱাৰ পিছত তলত স্ক্ৰলন কৰিব, ডেয়াৰ বাৰ্থ ইয়াতে কিন্তু সম্পূৰ্ণকৈ আপোনালোকৰ কাৰণে দেখুওৱা আছে। চ' আপোনালোকে ষ্টেপ বাই ষ্টেপ কিন্তু এইখিনি কৰি লৈ ল'ব। ইয়াতে কব ছিলেক্ট, আপোনালোকে আকৌ ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ডেয়াৰ বাৰ্থ আপুনি অলপ সময় ৱেইট কৰিব, দেখা পাব ইয়াতে মোৰটো মই ছিলেক্ট কৰি লৈ লৈছোঁ। তাৰপিছত তলত দেখা পাব ইয়াত আপোনালোকৰ নেম অফ দ্য এপ্লিকেণ্ট এজ পি আৰ আদাৰ, আপোনালোকৰ আধাৰ কাৰ্ডত যিটো নেম থাকিব সেইখন নেমটো আপোনালোকে ইয়াতে বহাই দিব লাগিব। বহাই দিয়াৰ পিছত তলত দেখা পাব ইয়াতে আধাৰ নাম্বাৰ, আপোনালোকৰ ইয়াতে আধাৰ নাম্বাৰটো বহাই দিব। ইয়াতে এটা বক্স দেখা পাইছে, এইখন বক্সত ক্লিক কৰিব। বক্সত ক্লিক কৰাৰ পিছত দেখা পাব ইয়াতে ভেৰিফাই আধাৰ নাম্বাৰ, ভেৰিফাই আধাৰ নাম্বাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আধাৰ নাম্বাৰটো ভেৰিফাই কমপ্লিট হৈ যাব। তাৰপিছত দেখা পাব ইয়াতে ফাদাৰ বাই হাজবেণ্ড নেম, ইয়াতে আপোনালোকৰ ফাদাৰ নেমটো বহাই দিব। ইয়াতে জেণ্ডাৰ, আপোনালোকৰ জেণ্ডাৰটো ইয়াৰ পৰা ছিলেক্ট কৰি লৈ ল'ব। ইয়াতে পুৰুষ নে মহিলা, ইয়াতে কিন্তু সকলো মহিলাসকলে লাভ কৰিব, সেই ইয়াতে ফেমিলিটো ছিলেক্ট কৰিব। তাৰপিছত দেখা পাব ইয়াতে কেটেগৰি, কেটেগৰিত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত দেখা পাব আপোনালোকৰ এ পি এল বা বি পি এল কাৰ্ডটো আছে নে নাই, যদি আপোনাৰ বি পি এল কাৰ্ডটো আছে তেনেহ'লে বি পি এলটো ছিলেক্ট কৰিব, আৰু যদি আপোনাৰ এ পি এল হয় তেনেহ'লে আপুনি এ পি এলটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত তলত দেখা পাব ইয়াত আপোনাৰ চাব কেটেগৰি, চাব কেটেগৰিত ক্লিক কৰিব। ইয়াৰ পৰা আপোনালোকৰ জেনেৰেল এছ টি এছ চি যিটো আহে সেইটো আপুনি ছিলেক্ট কৰিব। তাৰপিছত তলত দেখা পাব ইয়াতে কাৰ্ড টাইপ, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰি আপোনাৰ কাৰ্ড টাইপটো ছিলেক্ট কৰিব লাগিব। চাব ইয়াতে আধাৰ কাৰ্ড, তাৰপিছত বি পি এল কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, তাৰপিছত এনৰেগা জব কাৰ্ড, ৰেচন কাৰ্ড, ভোটাৰ আই ডি, যিকোনো এটা হ'লে কিন্তু আপুনি আবেদন কৰিব পাৰিব। আপুনি ছিলেক্ট কৰি লৈ ল'ব, অথবা আপুনি আধাৰ কাৰ্ডটো ৰাখিব পাৰে। তাৰপিছত তলত স্ক্ৰলন কৰি দেখা পাব ইয়াত আপোনালোকৰ সম্পূৰ্ণকৈ এনেকুৱাকৈ দি দিয়াৰ পিছত তলত স্ক্ৰলন কৰি দেখা পাব ইয়াতে ছিলেকশ্যন চি বেংক একাউণ্ট ডিটেইলছ। তলত আহিব, তলত আহি দেখা পাব আপোনালোকৰ ইয়াতে এটা অপশ্যন দেখা পাইছে নো ইয়ৰ আই এফ চি কোড, আপুনি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব। ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ লগতে আপোনালোকৰ ওচৰত এখন সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো ধৰক ছাবস্ক্ৰাইব কৰি থকা থকা বেলেগ এটা প্ৰেছ কৰি ৰাখিব, আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনে ক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ। এতিয়া দেখো ইয়াতে ইণ্টাৰ বেংক নেম, ইয়াৰ পৰা আপোনাৰ বেংক নেমটো বহাই দিব। চ' আপোনালোকৰ যিটো বেংক নেম হয় বেংক নেমটো ছিলেক্ট কৰি লৈ লোৱাৰ পিছত তলত দেখা পাব ইয়াতে আপোনালোকৰ তলত ইণ্টাৰিয়ৰ ব্ৰাঞ্চ কোড, আপুনি ব্ৰাঞ্চ কোডটো বহাই দিব। অলপ সময় ৱেইট কৰিব, দেখা পাব আপোনালোকৰ ওচৰত অট'মেটিকলি অলপ সময় লোডিং ল'ব। লোডিং লোৱাৰ পিছত অলপ সময় ৱেইট কৰিব, এতিয়া দেখা পাব ইয়াতে আপোনালোকৰ ব্ৰাঞ্চ কোডটো বহাই দিব লাগিব। ব্ৰাঞ্চ কোডটো বহাই দিয়াৰ পিছত তলত দেখা পাব ইয়াতে এটা অপশ্যন দেখা পাইছে, আপুনি চুজ আই এফ চি কোড, ইয়াতে ক্লিক কৰিব। আপোনালোকে কিন্তু ইয়াৰ পৰা আপোনালোকৰ আই এফ চি কোডটো চুজ কৰি লৈ ল'ব পাৰিব। দেখা পাব ইয়াতে ডি বি টি এপ্লিকেণ্ট এনেকুৱাকৈ আহিছে। এতিয়া জাষ্ট আপুনি বেক কৰিব, বেক কৰাৰ পিছত আপুনি ডাইৰেক্ট তলত স্ক্ৰলন কৰিব। স্ক্ৰলন কৰাৰ পিছত দেখা পাব ইয়াতে আপোনালোকৰ এইখিনি প্ৰথমতে বহাই দিব লাগিব। ইয়াতে একাউণ্ট নম্বৰটো দি দিব, তাৰপিছত কনফাৰ্ম একাউণ্ট নম্বৰটো দি দিব, ইয়াতে মই একাউণ্টটো ইয়াৰ পৰা আপলোড কৰিব লাগিব। এতিয়া আপুনি দেখা পাব ইয়াতে এপ্লাই বুলি এটা অপশ্যন, আপোনালোকে এপ্লাই বটনত যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ একাউণ্ট কমপ্লিট হৈ যাব। ডেট বাৰ্থ আপোনালোকে এইখন পেজত কেনেকৈ আহিব, প্ৰথমতে কিন্তু আপোনালোকক ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপিছত কিন্তু আপোনালোকে এইখন পেজত আহি পাৰিব। আপোনালোকক ৰেজিষ্টাৰ কেনেকৈ কৰিব, আপোনালোকৰ সম্পূৰ্ণকৈ আৰু কেনেকুৱাকৈ মোৰ ডকুমেণ্টছখিনি আপলোড কৰিব, আপোনালোকৰ সুবিধাৰ্থে অলৰেডি আগতে এটা ভিডিঅ' বনাইছোঁ, সেইখন ভিডিঅ'টো চোৱা নাই তেনে ক্ষেত্ৰত আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিছোঁ, সেইখন ভিডিঅ'টো চাই অতি সোনকালে আবেদন কৰি লওক। ডেট বাৰ্থ আজিৰ মূল ভিডিঅ'খনত আপোনালোকে এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। যদি হয় ভিডিঅ'টো হেল্পফুল তেনে ক্ষেত্ৰত বন্ধু বন্ধুসকলে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।